Welcome everyone. আজি এটা নতুন সেশন আৰম্ভ কৰিম। এই সেশনটো হৈছে ইণ্ডিয়ান ইকনমি পাৰ্ট 2। ইয়াতে আমি বেসিক্যালি এমসিকিউ কোৱেশ্চনছ কৰিম। ইয়াৰে আগতে আমি এটা লেসন লৈছিলোঁ। যদি ভিডিওটো চোৱা নাই ওপৰত থকা লিংকটো ক্লিক কৰি কেনে চাই ল'ব। তাত আমি ইণ্ডিয়ান ইকনমি বেসিক্সখিনি ক্লিয়াৰ কৰিছিলোঁ। যেনে এতিয়া টেক্সেছ কেনেকৈ কালেক্ট কৰে, তাৰপিছত বাজেট কেনেকৈ বনায়, মানে বাজেটত কি থাকে, কোন দুটা কলুম থাকে বাজেটত, সেক্টৰছৰ কথা পাতিছিলোঁ। সেই গোটেইখিনি কথা আমি পাতিছিলোঁ আৰু সেই ভিডিওটো চালেহে আপোনালোকে এই ভিডিওটো ভালকৈ বুজি পাব। ঠিক আশা কৰিছোঁ এই ভিডিওটো আপোনালোকে চাই ল'ব, তাৰপিছত এইটো ভিডিঅ' চাব। তে আজিৰ ছেশ্যনটো আমি আৰম্ভ কৰোঁ। আজিৰ ছেশ্যনটোত বেছিকেলি এমচিকিউ কৰিম আৰু ছেশ্যনটো হৈছে নেশ্যনেল ইনকাম একাউণ্টিঙৰ ওপৰত। নেশ্যনেল ইনকাম একাউণ্টিঙৰ ওপৰত আজিৰ ছেশ্যনটো। নেশ্যনেল ইনকাম একাউণ্টিং বুলি ক'লে GDP, GNP, ইকনমিক গ্ৰ'থ, ডেভেলপমেণ্ট, এই সকলোবোৰৰ ওপৰত আজি লেচনটো হ'ব। আমি এমচিকিউ কুৱেশ্যনছো কৰিম, লগতে কনচেপচুৱেল ক্লিয়াৰিটি ল'ম কিছুমান। তে ভিডিঅ'টো চাই গৈ থাকিব। আৰম্ভ কৰিছোঁ। তে প্ৰথম কুৱেশ্যনটো হৈছে মিক্সড ইকনমি মিনছ এন ইকনমি ৱেৰ অপশ্যন এ both agriculture and industry are equally promoted by the state. Option B, there is coexistence of public sector along with private sector. Option C, there is importance of small scale industries along with heavy industries. Now option D, economy is controlled by military as well as civilian rulers. Mixed economy মানে কি? Correct answer to হৈছে there is coexistence of public sector along with private sector. The public sector or private sector difference to কি? Public sector হৈছে য'ত নেকি গভৰ্ণমেণ্টৰ ডমিনেণ্ট পজিশ্যন থাকে আৰু ডিচিশ্যনছবিলাক গভৰ্ণমেণ্টে লয়। নাম্বাৰছত চালে যোনবোৰ অৰ্গেনাইজেশ্যনত গভৰ্ণমেণ্টৰ মোৰ দেন 50% হোল্ডিং থাকে, সেই অৰ্গেনাইজেশ্যনছবিলাকক পাব্লিক ছেক্টৰ কোম্পানীজ বুলি কোৱা হয়। যেনে ছাপ'জ অইল, ONGC, বেংকছবিলাক যেনে SBI, PNB, এই সকলোবোৰ হৈছে পাব্লিক ছেক্টৰ কোম্পানী। নেক্সট হৈছে আকৌ প্ৰাইভেট ছেক্টৰ। প্ৰাইভেট ছেক্টৰ হৈছে য'ত নেকি যিকোনো এজন প্ৰাইভেট ইণ্ডিভিজুৱেল বা গ্ৰুপ অফ ইণ্ডিভিজুৱেল, মানে ব'ৰ্ড অফ ডিৰেক্টৰ্ছ, তাহাঁতসকলে এলং উইথ শ্বেয়াৰ হোল্ডাৰ্ছ যদি এটা কোম্পানী চলায়, তে সেইটো প্ৰাইভেট ছেক্টৰত পৰে। কিন্তু ডিচিশ্যন মেকিং কেপাচিটিটো মষ্টলি যাৰ নেকি মেজৰ শ্বেয়াৰ থাকে তাহাঁতৰ হাতত থাকে, কিন্তু অভাৰঅল ইনভলভমেণ্ট গভৰ্ণমেণ্টৰ প্ৰায় নাথাকে আৰু মেইনলি প্ৰাইভেট ইণ্ডিভিজুৱেলছ বা প্ৰাইভেট শ্বেয়াৰ হোল্ডাৰ্ছৰ বেছি থাকে। যেনে এতিয়া মেনুফেকচাৰিং বা মেনুফেকচাৰিং আৰু প্ৰডাকশ্যনৰ নিচিনা বা ছাৰ্ভিচেছ প্ৰভাইড কৰা, তে এই সকলোবোৰ গুডছ এণ্ড ছাৰ্ভিচেছ বেচিকেলি প্ৰাইভেট ছেক্টৰে প্ৰভাইড কৰে। যেনে এতিয়া ৰিলায়েন্স হওক, তাৰপিছত ইনফ'চিছ, টাটা, উইপ্ৰ', আদানী, এই সকলোবোৰ হৈছে প্ৰাইভেট ছেক্টৰ। পাব্লিক ছেক্টৰৰ কোনবোৰ ছেক্টৰ চাই ক'ব গ'লে ডিফেন্স, পাব্লিক ট্ৰান্সপৰ্ট, ৱাটাৰ ৰিচ'ৰ্চ, তে সেই সকলোবোৰ ছাৰ্ভিচেছ পাব্লিক ছেক্টৰে চায়। বা মাইনিং হওক, তেনেকুৱা ধৰণৰ ছেক্টৰটো পাব্লিক ছেক্টৰে চায়। তে এই দুয়োটাৰে কোএক্সিষ্টেঞ্চক কয় মিক্সড ইকনমি বুলি। মিক্সড ইকনমি এক্সাম্পল হৈছে ইণ্ডিয়াত দুয়োটা চলে, পাব্লিক ছেক্টৰেও চায় আৰু প্ৰাইভেট ছেক্টৰেও চায়। সেইকাৰণে ইণ্ডিয়া এক্সাম্পল হৈছে মিক্সড ইকনমি। এতিয়া মিক্সড ইকনমিৰ বাহিৰেও আৰু কেইটামান ইকনমি আছে, সেইখিনি আমি জানি লোৱা দৰকাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা। প্ৰথমটো হৈছে ট্ৰেডিশ্যনেল ইকনমিজ। ট্ৰেডিশ্যনেল ইকনমিজত পৰে যিবোৰ ইকনমিত বাৰ্টাৰ ছিষ্টেম আছে। এতিয়া দেশত নাই, পৃথিৱীত চাব গ'লে ক'তো নাই, কিন্তু থিয়ৰিটিকেলি বাৰ্টাৰ ছিষ্টেম থকা ইকনমিকে ট্ৰেডিশ্যনেল ইকনমি বুলি কয়। তো বাৰ্টাৰ ছিষ্টেম মানে কি? ছাপ'জ মোৰ তাত 2 কেজি দালি আছে আৰু আন এজনৰ মানুহৰ তাত 5 কেজি চাউল আছে। তো মই প্ৰডাকশ্যন কৰোঁ দালিৰ, মোৰ ঘৰত দালি এভেইলেবল, আৰু আন এজন মানুহ আছে যাৰ ঘৰত ৰাইচ মানে চাউল আছে। এতিয়া মানুহজনেতো অকল চাউল খাই থাকিলেই নহ'ব বা মই দালি খাই থাকিলেই নহ'ব। তো সেইটো কাৰণে কি হয়, এতিয়া মোৰ যোনটো নিড, সেই নিডটো মই বেলেগ এজনৰ পৰা ল'ব লাগিব। ল'বৰ কাৰণে মই কি কৰিব লাগিব, যিহেতু ছিষ্টেমটোত কাৰেঞ্চি নাই, তে মই যেনিবা দালি 2 কেজি দিলোঁ আৰু মানুহজনে মোক তাৰে বিনিময়ত 5 কেজি চাউল দিলে। ইয়াতে এক্সচেঞ্জটোত কোনো ধৰণৰ কাৰেঞ্চি ৰোল নাই।
মই মানুহজনক দালি দিছোঁ, মানুহজনে মোক চাউল দিছে। তেনেকুৱা ধৰণৰ ছিষ্টেমত যোনটো ইকনমি চলে সেইটোক কয় ট্ৰেডিশ্যনেল ইকনমি, আৰু ছিষ্টেমটোৰ নাম হৈছে বাৰ্টাৰ ছিষ্টেম। মাৰ্কেট ইকনমি হৈছে য'ত নেকি গভৰ্ণমেণ্টৰ কোনো ধৰণৰ ইণ্টাৰফেৰেঞ্চ নাই। মানুহজনে বস্তু এটা লৈছে, বেলেগ এজনৰ পৰা কিনিছে, বায়াৰ আৰু চেলাৰ আছে, বায়াৰ আৰু চেলাৰৰ মাজত গভৰ্ণমেণ্টৰ কোনো ধৰণৰ ইণ্টাৰফেৰেঞ্চ নাই। তেনেকুৱা ধৰণৰ ইকনমিক মাৰ্কেট ইকনমি বুলি কয়। কমান ইকনমি হৈছে, এক্সাম্পলৰ পৰা আৰম্ভ কৰিছোঁ, চাইনাত কি হয় যে চাইনিজ গভৰ্ণমেণ্টে গোটেইখিনি চায়। কোনোবা এজন যদি প্ৰাইভেট ইণ্ডিভিজুৱেলেও যদি বিজনেছ কৰি আছে, তে সেই প্ৰাইভেট ইণ্ডিভিজুৱেলজনৰো কেনেকুৱা ধৰণৰ বস্তু তেখেতে প্ৰডিউচ কৰিব, তাৰে ব্ৰেণ্ডিং কেনেকুৱা হ'ব, চাইনিজ গভৰ্ণমেণ্টে মানে কিবা ধৰণৰ কিবা ধৰণৰ ডিপ্ৰম'ট কৰিব পাৰে নেকি, তে সেই সকলোবোৰ বস্তু যে চাইনিজ গভৰ্ণমেণ্টে নিজে চায়। তে কি হৈছে যে ওৱান চেণ্ট্ৰেলাইজ পাৱাৰ থাকে, আৰু তেনেকুৱা ধৰণৰ ইকনমিক কয় কমাণ্ড ইকনমি বা প্লেণ্ড ইকনমিজ। ঠিক আছে। এতিয়া নেক্সট আৰু লাষ্টটো হৈছে মিক্সড ইকনমি, যোনটো আমি অলৰেডি পঢ়িলোঁ। আমাৰ ইণ্ডিয়া হৈছে মিক্সড ইকনমি। এইখিনি কথা আপোনালোকে ভালকৈ জানি লোৱাটো ইম্পৰ্টেণ্ট। নেক্সট এতিয়া কুৱেশ্যন নম্বৰ 2, হুইচ চেক্টৰ অফ দ্য ইণ্ডিয়ান ইকনমি কণ্ট্ৰিবিউটছ লাৰ্জেষ্ট টু দ্য GDP? অপশ্যন এ হৈছে প্ৰাইভেট চেক্টৰ, অপশ্যন বি ছেকেণ্ডেৰী চেক্টৰ, অপশ্যন চি টাৰ্চিয়াৰী চেক্টৰ, অপশ্যন ডি পাব্লিক চেক্টৰ। এতিয়া আপোনালোকে GDP শব্দটো হয়তো শুনিছেই, আৰু ফুল ফৰ্মটো হয়তো জানে, নাজানিলে মই কৈ দিছোঁ, গ্ৰছ ডমেষ্টিক প্ৰডাক্ট। পিছত ভালকৈ পঢ়িম আমি, ষ্টিল এটা আইডিয়া দি দিছোঁ যে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট মানে হৈছে এটা টেৰিটৰীৰ ভিতৰত, যেনিবা ইণ্ডিয়া, তো এই টেৰিটৰীৰ ভিতৰত যিমান গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰডিউচ হৈছে এক বছৰৰ ভিতৰত, সেইটোকে GDP বুলি কোৱা হয়। ঠিক আছে। এই কুৱেশ্যনটোত সুধিছে কি যে ইণ্ডিয়ান ইকনমিৰ কোনটো ছেক্টৰে হায়েষ্ট কণ্ট্ৰিবিউশ্যন দিয়ে GDPত। অপশ্যনকেইটা দিয়া আছে। কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি টাৰ্চিয়াৰী চেক্টৰ। এতিয়া আমি অলপ ছেক্টৰ নলেজটো লৈ লোৱা ভাল, কাৰণ কি অকল টাৰ্চিয়াৰী চেক্টৰৰ কথা গম পালে নহ'ব। তো এতিয়া ইণ্ডিয়ান ইকনমিক ছেক্টৰত 3টা বেচিছত ডিভাইড কৰি থৈ দিয়া আছে। এটা হৈছে এক্টিভিটিৰ থ্ৰুদি, এটা হৈছে ৱৰ্ক কণ্ডিশ্যন, আৰু এটা হৈছে এছেট অ'নাৰশ্বিপ। এক্টিভিটিৰ বেচিছত আৰু 3টা ছেক্টৰ ওলায়। এই 3টা ছেক্টৰ হৈছে, এটা হৈছে প্ৰাইমেৰী, এটা ছেকেণ্ডেৰী, আৰু এটা হৈছে টাৰ্চিয়াৰী ছেক্টৰ। এতিয়া প্ৰাইমেৰী ছেক্টৰত কি হয় যে প্ৰাইমেৰী ছেক্টৰত ডাইৰেক্ট ইউজ অফ নেচাৰেল ৰিচোৰ্চেছ, যেনেকৈ ডাইৰেক্ট ইউজ হয় নেচাৰেল ৰিচোৰ্চেছৰ, সেইটোকে প্ৰাইমেৰী ছেক্টৰ বুলি কোৱা হয়। কেনেকুৱা ধৰণৰ বিজনেছ চলে সেই ছেক্টৰটোত, যেনে এতিয়া এগ্ৰিকালচাৰ হওক, মাইনিং হওক, ফিচিং হওক, য'ত নেকি ডাইৰেক্ট ইউজ হয় নেচাৰেল ৰিচোৰ্চৰ, তেনেকুৱা ধৰণৰ বিজনেছ চলি থকা ছেক্টৰটোক প্ৰাইমেৰী ছেক্টৰ বুলি কয়। ছেকেণ্ডেৰী ছেক্টৰ হৈছে মেনুফেকচাৰিং, যেনে এতিয়া মোবাইল ফোনৰ মেনুফেকচাৰিং চলি আছে ৰিচেণ্টলি ইণ্ডিয়াত, তাৰপিছত কাৰ মেনুফেকচাৰিং হ'ব পাৰে, তেনেকুৱা ধৰণৰ যিমান মেনুফেকচাৰিং আৰু প্ৰডাকশ্যন বা ষ্টিল হ'ব পাৰে, তেনেকুৱা ধৰণৰ মেনুফেকচাৰিং প্ৰডাকশ্যনৰ যিমান ইণ্ডাষ্ট্ৰি আছে সেইটোৰ ছেকেণ্ডেৰী ছেক্টৰৰ ভিতৰত পৰে। আৰু অলপ আগতে যোনটো আমি পঢ়িছোঁ যে লাৰ্জেষ্ট কণ্ট্ৰিবিউশ্যন কোনটো দিয়ে, টাৰ্চিয়াৰী ছেক্টৰ। টাৰ্চিয়াৰী ছেক্টৰটো হৈছে ছাৰ্ভিচ ছেক্টৰ। ছাৰ্ভিচ ছেক্টৰ হৈছে কোনবোৰ, এতিয়া ইনফ'চিছ, উইপ্ৰ, এইবোৰ হৈছে IT জায়েণ্টছ। এইসকল কোম্পেনীয়ে ক্লায়েণ্টক ছাৰ্ভিচ দিয়ে, বেলেগ বেলেগ ধৰণৰ ছাৰ্ভিচ দিব পাৰে। ৱেব ছাৰ্ভিচ দিব পাৰে, এপ্লিকেশ্যন ছাপৰ্টৰ ছাৰ্ভিচ দিব পাৰে। তেনেকুৱা ধৰণৰ যিমান ছাৰ্ভিচেছ দিয়ে আৰু ছাৰ্ভিচেছ দিয়া কোম্পেনী আছে, সেই ছাৰ্ভিচেছ দিয়া কোম্পেনীবোৰ টাৰ্চিয়াৰী ছেক্টৰৰ ভিতৰত সোমাই থাকে, আৰু সেই ছেক্টৰটোক ছাৰ্ভিচ ছেক্টৰ বুলি কয়। আৰু ইণ্ডিয়াত টাৰ্চিয়াৰী ছেক্টৰে হায়েষ্ট কণ্ট্ৰিবিউশ্যন দিয়ে টু GDP। নেক্সট হৈছে ৱৰ্ক কণ্ডিশ্যন। ৱৰ্ক কণ্ডিশ্যনত হৈছে 2টা ছেক্টৰ আছে, এটা হৈছে অৰ্গেনাইজ ছেক্টৰ, আনটো হৈছে আনঅৰ্গেনাইজ ছেক্টৰ। অৰ্গেনাইজ ছেক্টৰ যেনিবা মানুহ এজনে অইলত চাকৰি কৰে, অইলত চাকৰি কৰা মানুহজনে এভৰি মান্থ চেলেৰি পাব, তাৰপিছত মানুহজনে পেঞ্চন পাব, তাৰপিছত PF কণ্ট্ৰিবিউশ্যন হ'ব, প্ৰভিডেণ্ট ফাণ্ডৰ কণ্ট্ৰিবিউশ্যন হ'ব, মেডিকেল বেনিফিটছ পাব, কিবা ধৰণৰ যদি বেমাৰ আজাৰ হয়, অপাৰেশ্যন হয়, তেনেকুৱা ক্ষেত্ৰত কোম্পেনীয়ে সেইখিনি বিয়াৰ কৰিব কষ্ট, আৰু বিভিন্ন ধৰণৰ বেলেগ বেলেগ এলাৱেঞ্চ পাব, ফুৰিব যাবৰ কাৰণে পইচা পাব পাৰে, তেনেকুৱা ধৰণৰ বহুত ধৰণৰ এলাৱেঞ্চেছ পাব। এইবোৰ হৈছে ছ'চিয়েল ছিকিউৰিটি স্কিমছ কিছুমান থাকে। অইলত কাম কৰা মানুহ এজনৰ এই গোটেইখিনি ফেচিলিটিছ থাকে। কিয় থাকে? কাৰণ কি এই ছেক্টৰটো হৈছে অৰ্গেনাইজ ছেক্টৰ। চবৰে এটা এটা নিজৰ নিজৰ
গোটেই চেলাৰী যে পাব বা পেঞ্চন পাব, PF কণ্ট্ৰিবিউশ্যন হ'ব, এই সকলোবোৰ ৱেল অৰ্গেনাইজড হয়, এইবিলাকৰ ডকুমেণ্টেড হয় মানে গোটেই নিয়ম কানুনবোৰ। তো সেইটো কাৰণে এইটো অৰ্গেনাইজ ছেক্টৰ। কিন্তু আনঅৰ্গেনাইজ ছেক্টৰ অন দ্য আদাৰ হেণ্ড ডে লেবাৰাৰ। এতিয়া ফ্লাইঅভাৰ এখন বনি আছে, তাতে লেবাৰ এজনে কাম কৰি আছে। লেবাৰজনে যোনদিনাখন কাম কৰিব সেইদিনাখনৰ হাজিৰা পাব, মানে সেইদিনাখনৰ ৱেজ এটা পাব। কিন্তু মানুহজনে যোনদিনাখন কাম নকৰে সেইদিনাখনৰ কাৰণে একো ধৰণৰ দৰমহা নাপায় বা একো ধৰণৰ ৱেজ নাপাব পাৰে। আৰু লগতে কি হৈছে যে মানুহজনৰ একো ধৰণৰ ছ'চিয়েল ছিকিউৰিটি স্কিমৰ লগত একো ধৰণৰ কানেকশ্যন নাই। মানে মানুহজনৰ যদি বেমাৰ আজাৰ হয় বা পিছত যেতিয়া নেকি অল্ড এজ আহিব, মানুহজনৰ যদি পেঞ্চন লগা হয়, তেতিয়া পেঞ্চনৰো একো ধৰণৰ ফেচিলিটি নাই। তো তেনেকুৱা ছেক্টৰত কাম কৰা মানুহসকলক, যিমান ৱৰ্কাৰ্ছ আছে, সেই ছেক্টৰটোক কয় আনঅৰ্গেনাইজ ছেক্টৰ। গভৰ্ণমেণ্টে যিমান পাৰে আনঅৰ্গেনাইজ ছেক্টৰটোকো এতিয়া অৰ্গেনাইজ ছেক্টৰ কৰাৰ চেষ্টা কৰি আছে থ্ৰু ডিফাৰেণ্ট স্কিম, যেনেকৈ এতিয়া পেঞ্চনৰ কাৰণে অটল পেঞ্চন যোজনা। তো এই সকলোবোৰ স্কিম যোনখিনি মানুহৰ সেই ফেচিলিটিবোৰ নাই, সেই নাথাকা মানুহবিলাকক আনঅৰ্গেনাইজ ছেক্টৰ পৰা অৰ্গেনাইজ কৰিবৰ কাৰণে এইবিলাক স্কিম আনিছে। এতিয়া বেচিছ অফ এছেট অ'নাৰশ্বিপ অলৰেডি বুজিছোঁ এবাৰ। পাব্লিক ছেক্টৰ আছে আৰু প্ৰাইভেট ছেক্টৰ। পাব্লিক ছেক্টৰ য'ত নেকি গভৰ্ণমেণ্টে ডিচিশ্যন মেকিং পাৱাৰ ৰাখে, আৰু প্ৰাইভেট ছেক্টৰ হৈছে য'ত নেকি প্ৰাইভেট ইণ্ডিভিজুৱেল বা গ্ৰুপ অফ ইণ্ডিভিজুৱেলে ডিচিশ্যন মেকিং পাৱাৰ ৰাখে। আৰু অ'নাৰশ্বিপো সেই হিচাপত মেক্সিমাম শ্বেয়াৰ হোল্ডিং থাকে প্ৰাইভেট ইণ্ডিভিজুৱেলজনৰ। তো এই তিনিটা হৈছে বেছ অন এক্টিভিটি, ৱৰ্ক কণ্ডিশ্যন আৰু এছেট অ'নাৰশ্বিপ। এতিয়া বিভিন্ন ধৰণৰ ছেক্টৰ যিমান কোম্পেনীজ আছে, সেই সকলোবোৰে মেনুফেকচাৰিং কৰি আছে, প্ৰডাকশ্যন কৰি আছে, ছাৰ্ভিচেছ দি আছে, গুডছ প্ৰডিউচ কৰি আছে। কিন্তু সেই সকলোবোৰ যে কাম কৰি আছে, সেই সকলোবোৰ কাম যে পাৰফৰ্ম এটা কৰি আছে, সেই পাৰফৰ্ম কৰাৰ আমি এটা পেৰামিটাৰ উলিয়াব লাগিব। নহ'লে আমি কেনেকৈ কেলকুলেট কৰিম? আমাক এটা পেৰামিটাৰ লাগিব। আমি কেনেকৈ গম পাম যে ইকনমিয়ে পাৰফৰ্ম কৰি আছেনে নাই, বা আজিৰ তাৰিখত ইকনমিৰ চাইজ কি? সেই সকলো কথা গম পাবৰ কাৰণে এটা কনচেপ্টৰ ইম্পৰ্টেঞ্চ আহি যায়, আৰু সেই কনচেপ্টটো হৈছে নেশ্যনেল ইনকাম একাউণ্টিং। নেশ্যনেল ইনকাম একাউণ্টিঙৰ কনচেপ্টটো তেতিয়া ইম্পৰ্টেণ্ট হৈ যায়। সেই কনচেপ্টটোৰ ভিতৰতে সোমাই যায় GDP কেলকুলেশ্যন, GNP কেলকুলেশ্যন, আৰু নানান ধৰণৰ তেনেকুৱা ধৰণৰ যিমান পেৰামিটাৰ্ছ আছে, সেই পেৰামিটাৰ্ছবিলাকৰ কেলকুলেশ্যন নেশ্যনেল ইনকাম একাউণ্টিঙৰ ভিতৰত সোমাই যায়। আমি পঢ়িম আগৰ ফালে। নেশ্যনেল ইনকাম একাউণ্টিঙৰ ইম্পৰ্টেঞ্চটো আকৌ কিয় আহি পৰে? অকল সেই ইকনমিৰ পাৰফৰ্মেঞ্চৰ কাৰণেই নেকি? নহয়। এতিয়া যেনিবা মেনুফেকচাৰিং ছেক্টৰৰ কাৰণে গভৰ্ণমেণ্টে সেই পলিচি এখন বনাব আৰম্ভ কৰিছে। পলিচি ফৰ্মুলেশ্যনৰ কাৰণে নেশ্যনেল ইনকামৰ ইম্পৰ্টেঞ্চ আহি যায়। তো সেই মেনুফেকচাৰিং ছেক্টৰত কেনেকুৱা ধৰণৰ চেঞ্জেছ আনিলে বা কেনেকুৱা ধৰণৰ ফেচিলিটিছ দিলে মেনুফেকচাৰিং ছেক্টৰটো আগবাঢ়িব পাৰিব, সেই সকলোবোৰ কথা গম পাবৰ কাৰণে আমি সেই পেৰামিটাৰবোৰ জানিব লাগিব। সেইটো কাৰণে নেশ্যনেল ইনকাম ইম্পৰ্টেঞ্চ আহি যায় পলিচি ফৰ্মুলেশ্যনত, ইভালুৱেশ্যনত। পলিচি এটা বনোৱাৰ পিছত সেই পলিচিয়ে কেনেকুৱা ধৰণৰ কাম দিছেনে নাই, বা যদি কিবা ধৰণৰ চেঞ্জেছ কৰিবলগীয়া আছে, সেইবোৰ কথা আমি গম পাব পাৰোঁ। এনুৱেল বাজেট বনাবৰ কাৰণে আমি নেশ্যনেল ইনকাম একাউণ্টিঙৰ ইম্পৰ্টেঞ্চ ল'বলগীয়া হয়, বা নেশ্যনেল ইনকামৰ আমি ফেচিলিটিটো লোৱা ইম্পৰ্টেণ্ট হৈ যায়। তাৰপিছত বিজনেছ ডিচিশ্যন, যে ইণ্ডিয়া এজ এ কাণ্ট্ৰি বা এখন ষ্টেটে এজ এ ষ্টেট কেনেকুৱা ধৰণৰ বিজনেছত বেছি ছাপৰ্ট দিম বুলি ভাবিছে। তো সেই সকলোবোৰ বিজনেছ ডিচিশ্যনৰ কাৰণেও নেশ্যনেল ইনকাম ইম্পৰ্টেণ্ট, নেশ্যনেল ষ্টেটিষ্টিক্সৰ কাৰণে ইম্পৰ্টেণ্ট, ইণ্টাৰনেশ্যনেল কম্পেৰিজনৰ কাৰণে ইণ্টাৰনেশ্যনেল কম্পেৰিজনৰটো নিউজ আমি প্ৰায়ভাগ নিউজত পায়ে থাকোঁ। যেনে এতিয়া ইণ্ডিয়া বোলে 7% GDP গ্ৰ'থ লৈছে, বা USA 1.5% GDP গ্ৰ'থ চলিছে। তো এই সকলোবোৰ যোনবোৰ ইণ্টাৰনেশ্যনেল কম্পেৰিজন, আজি GDP ইণ্ডিয়াৰ যোনটো টোটেল GDP চাইজ, টোটেল ইকনমিক চাইজ, বা USA ইকনমিক চাইজ, সেই সকলোবোৰ কম্পেৰিজনৰ কাৰণে নেশ্যনেল ইনকাম আকৌ ইম্পৰ্টেণ্ট। তো নেশ্যনেল ইনকামৰ কনচেপ্টটোৰ ভিতৰত কেলকুলেশ্যনৰ 4টা পেৰামিটাৰ্ছ আছে। এটা হৈছে GDP, এটা GNP, এটা NDP, আৰু এটা হৈছে NNP। আমি পঢ়িম আগৰ ফালে, আপোনালোকে ভিডিঅ'টো চাই গৈ থাকক। ফাৰ্ষ্ট হৈছে এতিয়া আমি GDP কথা পঢ়ি লওঁ। সেইটোৱে চবতছে ৱাইডলি ন'ন, নিউজত হওক, আৰ্টিকলত হওক, GDP কথা প্ৰায় আমি শুনিব পাওঁ। এতিয়া GDP কি হয়? তো GDP হৈছে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, ইজ দ্য মাৰ্কেট ভেলু অফ অল গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰডিউচড উইদিন দ্য ডমেষ্টিক টেৰিটৰী অফ এ কাণ্ট্ৰি
during a specified time period, usually one year. The GDP মানে হৈছে যিমান নেকি এখন কাণ্ট্ৰিৰ ভিতৰত সেই এখন ইণ্ডিয়া, সেই ইণ্ডিয়াৰ ডমেষ্টিক টেৰিটৰীৰ ভিতৰত যিমান গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰডিউচ হৈছে এক বছৰৰ ভিতৰত, সেই ভেলুটোকে GDP বুলি কোৱা হয়। আজি সে ইণ্ডিয়াত আলমিৰা এটা বনিছে, সেই আলমিৰাটো মাৰ্কেট প্ৰাইচ হৈছে, মাৰ্কেট ভেলু হৈছে 20,000 rupees। উইপ্ৰই কোনোবা এটা বেংকক এটা IT ছাৰ্ভিচ প্ৰভাইড কৰিছে, সেই কণ্ট্ৰেক্টৰ দাম হৈছে 200 crores। কোনোবাই হয়তো ৰ মেটেৰিয়েলৰ পৰা ফ্ৰুটছৰ পৰা জুচ বনাইছে আৰু সেই জুচ এবটলৰ দাম 100 টকা। তেনেকুৱা ধৰণৰ যিমান প্ৰডাকশ্যন আছে উইদিন দ্য টেৰিটৰী অফ এ কাণ্ট্ৰি, সেই গোটেইখিনি এক বছৰত যিমান হয় সেইটোকে GDP বুলি কয়। একাউণ্টিং ইয়াৰ হৈছে GDPৰ 1 April to 31 March নেক্সট ইয়াৰৰ, মানে এইটো বছৰলৈ যদি আমি কম্পেয়াৰ কৰোঁ তে 1 April 2023 পৰা 31 March 2024 লৈকে GDPৰ একাউণ্টিং ইয়াৰটো চলে। আমি বৰ্তমান বেছ ইয়াৰ লওঁ 2011-12। কিয় লওঁ, কিয় ইম্পৰ্টেঞ্চ আহি যায় 2011-12ৰ? এতিয়া ৰিয়েল সেইটো কাৰণে আহি যায় নমিনেল GDP আৰু ৰিয়েল GDPৰ কনচেপ্টটো। নমিনেল GDP হৈছে আজিৰ তাৰিখত, মানে এইটো বছৰত কেলকুলেশ্যন অফ প্ৰডাকশ্যন অফ ফাইনেল গুডছ এণ্ড ছাৰ্ভিচেছ এট দ্য কাৰেণ্ট প্ৰাইচেছত যেতিয়া নেকি GDP গন্তি কৰে সেইটো কয় নমিনেল GDP। ৰিয়েল GDP হৈছে কেলকুলেশ্যন অফ প্ৰডাকশ্যন অফ ফাইনেল গুডছ এণ্ড ছাৰ্ভিচেছ ভেলুড এট দ্য বেছ ইয়াৰ প্ৰাইচেছ। 2011ত সামগ্ৰীৰ দামৰ যোনটো তালিকা, সেই তালিকাৰ কম্পেৰিজনত 2023ত সেম তালিকাৰ বস্তুখিনিৰ দাম আমি যেনেকৈ কম্পেয়াৰ কৰিম, তেতিয়া আমি ইনফ্লেশ্যন গম পাম যে কিমানখিনি দাম 2011 পৰা 2023লৈকে বাঢ়িছে। সেইটোৰ কাৰণে এটা ৰেফাৰেঞ্চ পইণ্ট ইম্পৰ্টেণ্ট, আৰু সেই ৰেফাৰেঞ্চ পইণ্টটোৱে হৈছে 2011-12। আৰু সেই 2011-12ৰ GDPটোকে ৰিয়েল GDP বুলি কোৱা হয়। ঠিক আছে, সেইটোৱে হৈছে ইম্পৰ্টেঞ্চ। নেক্সট হৈছে GDP এট মাৰ্কেট প্ৰাইচেছ। কেলকুলেশ্যন অফ GDP এটা একচুৱেলি ট্ৰানজেক্টেড প্ৰাইচ। এতিয়া এটা লেপটপ লৈছে মানুহ এজনে, লেপটপটোৰ দাম 55,000। 55,000ত মানুহ এজনে, ইণ্ডিভিজুৱেল এজনে কিনিছে। তো সেই একচুৱেলি ট্ৰানজেক্টেড প্ৰাইচত যদি আমি GDP কেলকুলেশ্যন কৰোঁ, সেইটো কয় GDP এট মাৰ্কেট প্ৰাইচ। তাতে ইনডাইৰেক্ট টেক্স যিমানখিনি মানুহজনে দিবলগীয়া হ'ব, GST, ছাৰ্ভিচ টেক্স বা ভেলু ভেট, আগৰ কথা ক'লে ভেটৰ কথা হ'ব, তো সেই গোটেইখিনি ইনক্লুড কৰিলে, আৰু ছাবচিডি যদি কিবা আছে সেই প্ৰডাক্টটোত সেইখিনি ইনক্লুড কৰিলে GDP এট মাৰ্কেট প্ৰাইচ। তাৰপিছত হৈছে GDP এট ফেক্টৰ কষ্ট। Calculation of GDP at the actual cost of production of goods and services and not the sale. এই 55,000 লেপটপটোত প্ৰডাকশ্যনৰ সময়ত টোটেল কষ্ট হৈছিল 40,000। ঠিক আছে, সেই 40,000ৰ এগেইনষ্টত যদি আমি GDP কেলকুলেশ্যন কৰোঁ, তেতিয়া সেই GDP কেলকুলেশ্যনটোক ক'ব GDP এট ফেক্টৰ কষ্ট, য'ত নেকি আমি ইনডাইৰেক্ট টেক্সেছ ধৰা নাই, কিন্তু প্ৰডাকশ্যনৰ ক্ষেত্ৰত যদি ছাবচিডি দিছিলে সেইটো আমি ধৰিম। সেইটো কয় GDP এট ফেক্টৰ কষ্ট। এতিয়া GDP পঢ়িলোঁ, GDPৰ পিছত আহিলে এতিয়া GNP। GNP মানে কি? GNPটো সহজত বুজিবৰ কাৰণে GNP ফৰ্মুলাটো আপোনালোকে এবাৰ চাই লওক। GNP ফৰ্মুলা হৈছে GDP প্লাছ নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড। নেট ইনকাম ফেক্টৰ ফ্ৰম এব্ৰড, বাহিৰৰ পৰা যিমান পইচা আহিছে ইণ্ডিয়াত সোমাইছে সেই টোটেলটো। ইণ্ডিয়াৰ ক্ষেত্ৰত কি হয় যে ইণ্ডিয়াৰ বেছিখিনি টকা বাহিৰত ওলাই গুচি যায় আৰু বহুত কমখিনি টকা ভিতৰত সোমায়। কিয়? কাৰণ কি আমাৰ ইম্পৰ্ট বহুত বেছি, ইম্পৰ্ট আমাৰ খুব বেছি, কিন্তু সেই হিচাপত এক্সপৰ্ট বহুতখিনি কম। আৰু সেইটো কাৰণে কি হৈ যায় যে নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড আমাৰ ক্ষেত্ৰত মাইনাছ হৈ যায়, আৰু সেইটো কাৰণে GNP কমি যায় আৰু GDP বেছি হৈ যায়। আৰু এইখিনি যেনেকৈ মাইনাছ খাই যায় এটা ভেলু, তে GNP অট'মেটিকেলি কমি যায়। নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰডৰ ফৰ্মুলাটো আমি এবাৰ চাই লওঁ যে ৰিচিভ বাই ৰেচিডেণ্টছ অফ ইণ্ডিয়া ৱৰ্কিং এব্ৰড মাইনাছ ইনকাম পেড টু দ্য ফৰেইন ৰেচিডেণ্টছ ফৰ ৱৰ্কিং ইন ইণ্ডিয়া।
সেইটো এটা ক্যালকুলেশনৰ ফৰ্মুলা তাৰপিছত হৈছে এক্সপোৰ্ট ইম্পোৰ্ট মাইনাস এক্সপোৰ্ট সেইটো এটা ফৰ্মুলা তো তেনেকৈ আমি জিএনপি ক্যালকুলেশন কৰোঁ GNP is equal to GDP plus net factor income from abroad এইটো মনত ৰাখিব এই কোৱেশ্চনটো বিভিন্ন ধৰণৰ ষ্টাইলত এক্সামত সোধে তাৰপিছত নেক্সট আমি খুব শুনি থকা দুটা শব্দ এটা হৈছে ইকোনমিক গ্ৰোথ আৰু এটা হৈছে ইকোনমিক ডেভেলপমেন্ট এই দুটাৰ মাজত ডিফাৰেন্স কি সেইটো এবাৰ চাই লওঁ ইকোনমিক গ্ৰোথ মানে হৈছে প্ৰডাকশন অফ ইনক্ৰিজ ইন প্ৰডাকশন অফ গুডছ এণ্ড সাৰ্ভিসেস এটা নেকি গুডছ এণ্ড সাৰ্ভিসেস প্ৰডাকশনটো বাঢ়ি যায় মানে হয় মানে ক'ব লাগিব যে ইকোনমিক গ্ৰোথ হৈছে ইকোনমিক ডেভেলপমেন্ট কি ইকোনমিক ডেভেলপমেন্ট হৈছে ডেভেলপমেন্ট ইন জেনাৰেল ওয়েলফেয়াৰ বিকজ অফ ইকোনমিক গ্ৰোথ কেনেকুৱা ধৰণৰ সে এখন দেশত এখন সৰু সিটি এখনতে ধৰক এটা সময়ত কেনেকুৱা আছিল সেই সিটিখন যে গুৱাহাটী তে গুৱাহাটীত এটা সময়ত হিমান এটা ফেসিলিটিজ নাছিল আজিৰ তাৰিখত যিমান আজিৰ তাৰিখত গুৱাহাটীত উবাৰ আছে ওলা আছে সুইগি আছে ঠিক আছে তাৰপিছত বিভিন্ন ধৰণৰ সে এতিয়া ভেৰি এয়াৰ কণ্ডিশ্যন ৰুমত থকাটো বহুত কমন হৈ গৈছে এটা সময়ত এয়াৰ কণ্ডিশ্যন ৰুমত থকাটো বহুত লাক্সাৰি এটা আছিল আজিকালি সবৰে ঘৰে ঘৰে এসি আহি গৈছে তে সেই যোনটো ইকোনমিক ডেভেলপমেন্ট হৈ আছে বিকজ অফ ইকোনমিক গ্ৰোথ হোৱাৰ কাৰণে যোনটো ডেভেলপমেন্ট হৈ আছে মানুহৰ লাইফষ্টাইলত চেঞ্জেছ আহিছে মানুহে আজিকালি বহুত ভাল খোৱা লোৱা কৰে য'ত নেকি বহুত কম ক্যালোৰিজ থাকিব তেলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ আমি যিমানখিনি ওভাৰঅল ডেভেলপমেন্ট দেখো বিকজ অফ ইকোনমিক গ্ৰোথ সেইটো হৈছে ইকোনমিক ডেভেলপমেন্ট আৰু প্ৰডাকশন যেটা নেকি বাঢ়ি যায় গুডছ এণ্ড সাৰ্ভিসেছৰ সেইটো কয় ইকোনমিক গ্ৰোথ ইকোনমিক গ্ৰোথক আমি নাম্বাৰছত ৰিপ্ৰেজেন্ট কৰিব পাৰোঁ 7% 8% তেনেকুৱা ধৰণৰ নাম্বাৰছত আমি ৰিপ্ৰেজেন্ট কৰিব পাৰোঁ আৰু সেইটো কাৰণে এইটো ইউনিডাইমেনশ্যনেল এটা ফলাই মানে গুডছ এণ্ড সাৰ্ভিসেছ যেটা নেকি বাঢ়িব ইকোনমিক গ্ৰোথ বাঢ়িব সেইকাৰণে ইউনিডাইমেনশ্যনেল কিন্তু অন দ্য আদাৰ হেণ্ড ইকোনমিক ডেভেলপমেন্ট হৈছে কোৱালিটেটিভ মানুহৰ লাইফষ্টাইলটো যেনেকৈ চেঞ্জ হয় সেই লাইফষ্টাইল চেঞ্জ হ'লে কোনো ধৰণৰ নাম্বাৰছ দিব নোৱাৰি যে এতিয়া 8 হৈছে বা 9 হৈছে তেনেকুৱা ধৰণৰ নাম্বাৰছ আমি দিব নোৱাৰোঁ আৰু সেইটো কাৰণে এইটো কোৱালিটি বেচিছত সেইকাৰণে কোৱালিটেটিভ আৰু এইটো হৈছে কোৱান্টিটি বেচিছত সেইকাৰণে কোৱান্টিটেটিভ আৰু লাইফষ্টাইল চেঞ্জেছবোৰ মাল্টি ডাইমেনশ্যনেল হয় এটা ফালে নহয় বহুত ফালেদি বাঢ়িব পাৰে আৰু সেইটো কাৰণে সেইটোক মাল্টি ডাইমেনশ্যনেল বুলি কয় এতিয়া এখন দেশত হয়তো ইকোনমিক গ্ৰোথ হৈ থাকিব পাৰে কিন্তু একো ধৰণৰ ডেভেলপমেন্ট নাই মানুহৰ লাইফষ্টাইলত একো ধৰণৰ চেঞ্জেছ নাহিব পাৰে সেইকাৰণে ইকোনমিক গ্ৰোথ কেন হেপেন উইদাউট ডেভেলপমেন্ট কিন্তু ইকোনমিক ডেভেলপমেন্ট অন দ্য আদাৰ হেণ্ড কেন নট হেপেন উইদাউট গ্ৰোথ নোহোৱাকৈ ডেভেলপমেন্ট হ'বই নোৱাৰে ঠিক আছে তাৰপিছত হৈছে ইকোনমিক গ্ৰোথৰ ইণ্ডিকেটৰ হৈছে যেনিবা এতিয়া GDP তাৰপিছত পাৰ কেপিটা ইনকাম এইবিলাক হৈছে ইকোনমিক গ্ৰোথৰ ইণ্ডিকেটৰ আৰু ইকোনমিক ডেভেলপমেন্টৰ ইণ্ডিকেটৰ হৈছে হিউমেন ডেভেলপমেন্ট ইনডেক্স ইজ অফ লিভিং সেই সকলোবোৰ হৈছে ইকোনমিক ডেভেলপমেন্টৰ ইনডেক্স য'ত নেকি মানুহৰ লাইফষ্টাইলৰ কথা আমি আইডিয়া এটা পাওঁ আৰু এইবিলাক বেচিক্যালি ৰেংকিং সিস্টেমত দিয়ে যেনে কোনোবা এটা ৰেংকিঙত হয়তো ইণ্ডিয়াৰ ৰেংকিং 76 আৰু ইউএছৰ ৰেংকিং বা ইউৰোপিয়ান কোনোবা এখন কাণ্ট্ৰি ৰেংকিং 2 তে আমি কম্পেয়াৰ কৰি চাব পাৰোঁ যে ইউৰোপৰ হয়তো সেই পেৰামিটাৰটোত লাইফষ্টাইল পেৰামিটাৰটোত ইউৰোপ ইজ ডুইং মাছ বেটাৰ দেন ইণ্ডিয়া সেইটো হৈছে ইকোনমিক ডেভেলপমেন্ট এটা নেক্সট যেহেতু আমি এইটো পঢ়িলোঁ তে আশা কৰিছোঁ যে এই কুৱেশ্যনটো আপোনালোকে সহজতে পাৰিব সেইটো হৈছে ডেভেলপমেন্ট ইজ অপশ্যন এ চিনোনিমাছ উইথ ইকোনমিক গ্ৰোথ অপশ্যন বি নেৰৱাৰ দেন ইকোনমিক গ্ৰোথ অপশ্যন চি ৱাইডাৰ দেন ইকোনমিক গ্ৰোথ নে অপশ্যন ডি নট ৰিলেটেড টু ইকোনমিক গ্ৰোথ কি হ'ব পাৰে ডেভেলপমেন্ট চিনোনিমাছ হয় নেৰৱাৰ হয় নে ৱাইডাৰ হয় নে ৰিলেটেডেই নহয় অবভিয়াছলি আপোনালোকে হয়তো আইডিয়া লগাইছেই অলৰেডি যে কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি ৱাইডাৰ দেন ইকোনমিক গ্ৰোথ ঠিক আছে নেক্সট GDP এট ফেক্টৰ কষ্ট ইজ কুৱেশ্যনটো দেখি কেনে ভয় নাখাব আমি ভালকৈ বুজি ল'ম আগৰ ফালে তবে GDP এট ফেক্টৰ কষ্ট ইজ অপশ্যন এ GDP মাইনাছ ইনডাইৰেক্ট টেক্সেছ প্লাছ ছাবচিডিজ অপশ্যন বি GDP মাইনাছ ডেপ্ৰিচিয়েশ্যন এলাৱেঞ্চেছ অপশ্যন চি NNP নেট নেশ্যনেল প্ৰডাক্ট প্লাছ ডেপ্ৰিচিয়েশ্যন এলাৱেঞ্চেছ অপশ্যন ডি GDP মাইনাছ ছাবচিডিজ প্লাছ ইনডাইৰেক্ট টেক্সেছ কি হ'ব এই কুৱেশ্যনটো কৰাৰ আগত আমি এটা কনচেপ্ট বুজি লোৱাটো ইম্পৰ্টেণ্ট
সেই কনচেপ্ট হৈছে কনচেপ্ট অফ মাৰ্কেট প্ৰাইচ এণ্ড ফেক্টৰ কষ্ট, যোনটো নেকি মই অলৰেডি এবাৰ আগতে বুজাইছোঁ, ষ্টিল এবাৰ ভালকৈ বুজাই দিছোঁ। এতিয়া মাৰ্কেট প্ৰাইচ হৈছে একচুৱেলি ট্ৰানজেক্টেড প্ৰাইচ অফ গুডছ এণ্ড ছাৰ্ভিচেছ, যোনটো দামত ট্ৰানজেকশ্যনটো হৈছে, যোনটো দামত ট্ৰানজেকশ্যনটো হোৱাৰ কাৰণে আপুনি এটা গুড বা এটা ছাৰ্ভিচ পাইছে। সেই ঘড়ী এটা কিনিব গৈছে 5,000 টকাত, সেই একজেক্টলি 5,000 টকাত যিহেতু কিনিব পাইছে সেইটোক কয় মাৰ্কেট প্ৰাইচ। ফেক্টৰ কষ্ট হৈছে সেই ঘড়ীটো বনোৱাৰ প্ৰডাকশ্যন যোনটো কষ্ট, সেই 5,000 টকা ঘড়ীটো বনাওঁতে কোম্পানীটোৰ 2,800 টকা খৰচ হৈছে, সেইটো হৈছে ফেক্টৰ কষ্ট। ফেক্টৰ কষ্ট উলিয়াবৰ কাৰণে এটা ফৰ্মুলা আছে, সেই ফৰ্মুলাটো হৈছে F = মানে ফেক্টৰ কষ্ট = মাৰ্কেট প্ৰাইচ মাইনাছ নেট ইনডাইৰেক্ট টেক্স। সহজত মনত ৰাখিবৰ কাৰণে F = M - N, তেনেকৈ মনত ৰাখিব। এতিয়া এই ফৰ্মুলাটো দি বহুতকেইটা এনচাৰ আপোনালোকে দিব পাৰিব। সেইটো কাৰণে কৈছোঁ ফেক্টৰ = মাৰ্কেট প্ৰাইচ মাইনাছ নেট ইনডাইৰেক্ট টেক্স, F = M - N। নেট ইনডাইৰেক্ট টেক্সেছৰ ভিতৰত ফৰ্মুলাটো হৈছে ইনডাইৰেক্ট টেক্স মাইনাছ ছাবচিডি। যদি কিবা ধৰণৰ প্ৰডাকশ্যন ছাবচিডি আছে যেনেকৈ আমি সেইটো ভৰাই দিম ফৰ্মুলাত, তেতিয়া আহি যাব যে ফেক্টৰ কষ্ট = মাৰ্কেট প্ৰাইচ মাইনাছ ইনডাইৰেক্ট টেক্সেছ প্লাছ ছাবচিডিজ। এতিয়া কাৰেক্ট এনচাৰটো কি হ'ব এই কুৱেশ্যনটোৰ? কাৰেক্ট এনচাৰ হ'ব অপশ্যন A, GDP মাইনাছ ইনডাইৰেক্ট টেক্সেছ প্লাছ ছাবচিডিজ। ফৰ্মুলাটো আকৌ এবাৰ কৈ দিছোঁ, F = M - N, এইটোৱে মেইন। এতিয়া নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ কল্ড GDP Deflator? GDP Deflator কাক কয়? আমি অলপ আগতে পঢ়িছিলোঁ নমিনেল GDPৰ কথা আৰু ৰিয়েল GDPৰ কথা, তাৰে পৰাই আহিছে GDP Deflator কনচেপ্টটো। আৰু এতিয়া আমি বুজি পাম যে আমি নমিনেল আৰু ৰিয়েল GDP কেলকুলেশ্যন কৰাৰ কাৰণটো কি। তেতিয়া হুইচ অফ দ্য ফলোয়িং ইজ কল্ড GDP Deflator? ৰেচিঅ' অফ নমিনেল টু ৰিয়েল GDP, ৰেচিঅ' অফ নমিনেল টু ৰিয়েল GNP, ৰেচিঅ' অফ নমিনেল টু ৰিয়েল CPI, নে ৰেচিঅ' অফ ৰিয়েল টু নমিনেল GNP? কোনটো হ'ব কাৰেক্ট এনচাৰ? কাৰেক্ট এনচাৰটো হৈছে অপশ্যন A, ৰেচিঅ' অফ নমিনেল টু ৰিয়েল GDP। এতিয়া নমিনেল আৰু ৰিয়েল GDPৰ যোনটো কনচেপ্ট, ৰিয়েলত আমি কোনটো বেছ ইয়াৰ লওঁ? 2011-12, নমিনেলত যোনটো কাৰেণ্ট ইয়াৰ, এইটো ক্ষেত্ৰত হ'ব 23-24। এই দুটা ভেলুৰ পৰা আমি কি গম পাওঁ যে এতিয়া যোনটো 2011-12ৰ ডেটা, সেইটো অলৰেডি আমাৰ ডেটাটো অলৰেডি আছে। যোনটো বস্তুৰ যি দাম সেই প্ৰাইচ লিষ্টটো আমাৰ তাত অলৰেডি আছে, নমিনেলটো চেঞ্জ হৈ থাকে। তো নমিনেলটো যেনেকৈ চেঞ্জ হৈ থাকে তাৰে পৰা আমি গম পাব পাৰোঁ ইনফ্লেশ্যন। আমি GDP Deflator থ্ৰুদি, এই ফৰ্মুলাটোৰ থ্ৰুদি আমি ইনফ্লেশ্যন কেলকুলেট কৰিব পাৰোঁ। ফৰ্মুলাটো আৰু এবাৰ ভালকৈ চাই লওক। ৰিয়েল GDP Deflator = nominal GDP at current prices divided by real GDP at constant prices. Current prices, constant prices. কাৰণ কি ৰিয়েল GDP যোনটো 2011ৰ ডেটা সেইটো এতিয়া কনষ্টেণ্ট, সেইটো চেঞ্জ নহয়, কিন্তু 100%। এই যোনটো GDP Deflator ডেটা সেইটো কোনে কেলকুলেট কৰে? সেইটো ৰিপৰ্ট কৰে মিনিষ্ট্ৰি অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰেম ইমপ্লিমেণ্টেশ্যন। ঠিক আছে। এতিয়া ইণ্ডিয়াত কি হয় বা এখন এক্সপেণ্ডিং ইকনমিত কি হয় যে নমিনেল GDP সদায় ৰিয়েল GDPতছে বেছি হয়। কিয় হয়? কাৰণ কি যেনেকৈ এখন দেশ এক্সপেণ্ড হৈ গৈ থাকে, সেই দেশখনত কাৰেঞ্চি চলাটো বাঢ়ি যায়। আৰু কাৰেঞ্চি চলা বাঢ়ি যোৱাৰ লগে লগে মানুহৰ হাতত বেছি টকা আহে। বেছি টকা আহিলে মানুহে বস্তুৰ কাৰণে বেছি দাম দিবৰ কাৰণে সাজু হয়, আৰু বেছি দাম দিব যেনেকৈ সাজু হয়, এতিয়া নমিনেল GDPটো অট'মেটিকেলি বাঢ়ি যায় কম্পেয়াৰ্ড টু ৰিয়েল GDP। আৰু সেইকাৰণে এক্সপেণ্ডিং ইকনমি নমিনেল GDP সদায় হাই থাকিব ৰিয়েল GDPতকৈ। তাৰপিছত হৈছে GDP গ্ৰ'থ ৰেট। গ্ৰ'থ ৰেটৰ ফৰ্মুলাটো নৰ্মেল যোনটো গ্ৰ'থ ৰেটৰ মেথমেটিকেল ফৰ্মুলা সেইটোৱে, প্ৰেজেণ্ট মাইনাছ লাষ্ট ডিভাইডেড বাই লাষ্ট। GDP of previous year minus last year divided GDP of present year minus last year divided by last year into 100%. It is a GDP growth rate. Next question number 6. Which of the following is correct about national disposable income? Option kita চাই লওক A, B, C, D. গোটেইখিনি মই নপঢ়োঁ, এটাই পঢ়ি দিছোঁ। গ্ৰছ নেশ্যনেল প্ৰডাক্ট এট মাৰ্কেট প্ৰাইচেছ মাইনাছ আদাৰ কাৰেণ্ট ট্ৰান্সফাৰ্ছ ফ্ৰম দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ড। আৰু সেইটোতে এতিয়া প্লাছ মাইনাছকৈ চেঞ্জ কৰি দিছে। তে কাৰেক্ট এনচাৰটো কি হ'ব পাৰে? ডিছপ'জেবল ইনকাম, মানে আমাৰ হাতত, আমাৰ দেশত কিমানখিনি ডিছপ'জেবল মানে হাতত থকা ইনকাম কিমানখিনি আছে। কাৰেক্ট এনচাৰ হৈছে অপশ্যন ডি, নেট নেশ্যনেল প্ৰডাক্ট এট মাৰ্কেট প্ৰাইচ প্লাছ আদাৰ কাৰেণ্ট ট্ৰান্সফাৰ্ছ ফ্ৰম দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ড।
এটা আদাৰ কাৰেণ্ট ট্ৰান্সফাৰ্ছ ফ্ৰম দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ ভিতৰত সোমাই ৰেমিটেঞ্চ মানে হৈছে মানুহ এজনৰ ল'ৰা এটা যদি US-ত চাকৰি কৰি আছে আৰু US-ৰ পৰা মাক দেউতাকৰ কাৰণে যদি ইণ্ডিয়ালৈকে পইচা পঠায়, সেই পইচাটো যোনটো আহে ইণ্ডিয়ালৈকে সেইটোক ৰেমিটেঞ্চ বুলি কয়। তাৰপিছত হৈছে গিফ্ট বা ডনেশ্যন, এইবোৰ যোনবোৰ নেকি কাৰেণ্ট ট্ৰান্সফাৰ্ছ কিছুমান যোনবোৰ ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ পৰা আহি থাকে সেইবোৰক আদাৰ কাৰেণ্ট ট্ৰান্সফাৰ্ছ ফ্ৰম দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ ভিতৰত ধৰা হয়। ঠিক আছে, সেইটো হৈছে মই যোনটো কৈছোঁ অলৰেডি যে মেক্সিমাম এমাউণ্ট অফ গুডছ এণ্ড ছাৰ্ভিচেছ দ্য ডমেষ্টিক ইকনমি হেজ এট ইটছ ডিছপ'জেল, সেইটোকে কয় নেশ্যনেল ডিছপ'জেবল ইনকাম। থিয়ৰিটিকেল ডেফিনেশ্যনটো এবাৰ মনত কৰি ল'ব। নেক্সট কুৱেশ্যন নাম্বাৰ 7, when we produce a good by exploiting natural resources it is called, এইটো কুৱেশ্যনটো আপোনালোকে বহুত ইজিলি কৰিব পাৰিব লাগে। অপশ্যন এ প্ৰাইমেৰী ছেক্টৰ, বি ছাৰ্ভিচ ছেক্টৰ, চি পাব্লিক ছেক্টৰ, নে অপশ্যন ডি ছেকেণ্ডেৰী ছেক্টৰ। একদম আৰম্ভণিতে পঢ়াইছিলোঁ। কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ প্ৰাইমেৰী ছেক্টৰ। প্ৰাইমেৰী ছেক্টৰত আমি নেচাৰেল ৰিচোৰ্চেছৰ এক্সপ্লইট কৰি কেনে গুডছ প্ৰডিউচ কৰোঁ। ঠিক আছে, কুৱেশ্যন নম্বৰ 8, নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড এডেড টু GDP গিভছ GNP, NNP, NDP, নে নান অফ দি এবাভ। কোনটো হ'ব কাৰেক্ট এনচাৰ? কাৰেক্ট এনচাৰটো হৈছে GNP। এতিয়া এই কুৱেশ্যনটো অলৰেডি বহুতবাৰ আমি কৰিলোঁ আগৰ ফালে। GNP ইজ ইকুৱেল টু GDP প্লাছ নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড। এতিয়া এইটো যেতিয়া নেকি প্লাছ হয় বা মাইনাছ হয় সেই হিচাপত GNP ডাঙৰ হ'ব বা GDP ডাঙৰ হ'ব। ঠিক আছে, কুৱেশ্যন নম্বৰ 9, ইন ইণ্ডিয়া GDP ইজ হায়াৰ দেন GNP বিকজ কাণ্ট্ৰিজ, অপশ্যন এ ইম্পৰ্ট ইজ গ্ৰেটাৰ দেন এক্সপৰ্ট, অপশ্যন বি কেপিটেল ইনফ্ল' ইজ গ্ৰেটাৰ দেন কেপিটেল আউটফ্ল', অপশ্যন চি নেট ফেক্টৰ ইনকাম ইজ নিগেটিভ, নে অপশ্যন ডি গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ ইজ মোৰ দেন ইনকাম। কোনটো হ'ব? ফৰ্মুলাটো কি আছিলে? GNP ইজ ইকুৱেল টু GDP প্লাছ নেট ইনকাম ফেক্টৰ ফ্ৰম এব্ৰড। ঠিক আছে, এতিয়া GDP ইজ হায়াৰ দেন GNP কেতিয়া হ'ব? যেতিয়া নেকি সেইটো মাইনাছ হ'ব। সেইটো যদি মাইনাছ হয় তেতিয়া GDP পৰা এটা অংশ লৈ যোৱাৰ লগে লগে GNP GDPতছে সৰু হৈ যাব বা GDP বেছি হৈ যাব GNPতছে। কেতিয়া হ'ব পাৰিব? যেতিয়া নেকি কেপিটেল ইনফ্ল' ইজ গ্ৰেটাৰ দেন ইম্পৰ্ট ইজ গ্ৰেটাৰ দেন এক্সপৰ্ট। ইম্পৰ্ট যেতিয়া নেকি বাঢ়ি যাব এক্সপৰ্টতছে, তেতিয়া পইচা ওলাই গুচি যাব দেশৰ পৰা, আৰু দেশৰ পৰা ওলাই যোৱাৰ লগে লগে GNP উইল বি লেছ দেন GDP। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 10, depreciation is generated due to option A increase in the value of liability, option B decrease in capital, option C wear and tear, নে option D increase in the value of assets। কোনটো হ'ব? তে depreciation কেতিয়া হয়? depreciation হয় যেতিয়া wear and tear হয়। option C wear and tear। আমি depreciationৰো এটা বহুত ইম্পৰ্টেঞ্চ আছে GDP কেলকুলেশ্যনত, ইণ্ডিয়াৰ ইনকাম একাউণ্টিঙত। তে এবাৰ ভালকৈ বুজি ল'ব। এতিয়া 2012তছে এটা ইণ্ডাষ্ট্ৰীৰ কাৰণে মেচিনাৰী কিনা হৈছিলে। তো সেই মেচিনাৰীটো অভাৰ দিছ ইয়াৰ্ছ মানে 12 ইয়াৰ্ছত 2023ত বহুতখিনি ৱেৰ এণ্ড টিয়াৰ হ'ব। হয়তো মেকানিকেল পাৰ্টছৰ ৱেৰ এণ্ড টিয়াৰ হ'ব পাৰে, কোনোবা দুই এটা বস্তু হয়তো বেয়াও হৈ যাব পাৰে, জ্বলি যাব পাৰে। তো অভাৰঅল সেই গোটেইখিনিৰ কাৰণে মানিটাৰী টাৰ্মছত কি হৈছে? লছ অফ কেপিটেল হৈছে। ৱেৰ এণ্ড টিয়াৰৰ কাৰণে লছ অফ কেপিটেল হৈছে। লছ অফ কেপিটেল হোৱাৰ কাৰণে কি হৈছে যে যোনটো মেচিনৰ দাম 2011তছে 10 লাখ টকা আছিলে, 2023ত সেই চেম মেচিনটোৰ দাম হয়তো 2 লাখ টকা হৈছে। 8 লাখ টকাৰ ডিফাৰেঞ্চ এটা ডেপ্ৰিচিয়েশ্যনত আহি গ'ল। তো সেই ডেপ্ৰিচিয়েশ্যনৰ যোনখিনি 8 লাখ টকা, সেই 8 লাখ টকাটো ইণ্ডাষ্ট্ৰীটো ভালকৈ চলি থাকিবৰ কাৰণে কি কৰিব লাগিব? ৰিপ্লেচমেণ্ট কৰিব লাগিব। ৰিপ্লেচমেণ্টত যোনটো খৰচ কৰা হয় সেই খৰচটো কেপিটেল কনজামশ্যন এলাৱেঞ্চত ধৰা হয়। কেপিটেল কনজামশ্যন এলাৱেঞ্চৰ ভিতৰত আকৌ দুটা বস্তু আছে, দুটা পেৰামিটাৰ। এটা পেৰামিটাৰ হৈছে নেট ইনভেষ্টমেণ্ট, যোনটো নেকি নতুন ইনভেষ্টমেণ্ট যদি কৰে এই মেচিনটোৰ ক্ষেত্ৰতে হয়তো এটা আপগ্ৰেডেড ভাৰ্চন আহিব পাৰে 2023ত। সেইটোৰ কাৰণে যদি ইনভেষ্টমেণ্ট কৰে ইণ্ডাষ্ট্ৰিটোৱে, তে সেইটো পৰিব নেট ইনভেষ্টমেণ্ট বা নতুন ইনভেষ্টমেণ্ট, নিউ ইনভেষ্টমেণ্টত। আকৌ এটা হৈছে যে ডেপ্ৰিচিয়েশ্যন এক্সপেণ্ডিচাৰ। যদি এই মেচিনটো বাকী চব ঠিকে আছে কিন্তু ৱেৰ এণ্ড টিয়াৰৰ কাৰণে যদি কিবা ধৰণৰ এক্সপেণ্ডিচাৰ কৰিবলগীয়া হৈছে, বিয়াৰিঙৰ ক্ষেত্ৰত কিবা ধৰণৰ এক্সপেণ্ডিচাৰ কৰিবলগীয়া হৈছে, বা বেল্টত কিবা
wear and tear হৈছে তেনেকুৱা ধৰণৰ যদি এক্সপেণ্ডিচাৰ হয় তে সেইটো পৰিব ডেপ্ৰিচিয়েশ্যন এক্সপেণ্ডিচাৰত আৰু সেই টোটেলটো কয় গ্ৰছ ইনভেষ্টমেণ্ট তে সেইটো কাৰণে ডেপ্ৰিচিয়েশ্যনৰ ক্ষেত্ৰত ডেপ্ৰিচিয়েশ্যনৰ কাৰণে লছ অফ কেপিটেল হয় সেইটোৱে মেইন লছ অফ কেপিটেল হয় আৰু সেই লছ অফ কেপিটেলটো ইণ্ডাষ্ট্ৰিটো ভালকৈ চলাবৰ কাৰণে আমি পইচা খৰচ কৰিবলগীয়া হয় সেই পইচা খৰচ যোনখিনি আমি কৰোঁ সেইখিনি কয় গ্ৰছ ইনভেষ্টমেণ্ট ইণ্ডাষ্ট্ৰিটো ভালকৈ চলাই ৰাখিবৰ কাৰণে এতিয়া কুৱেশ্যন নম্বৰ 11টো কৰিব The GDP after adjusting the value of depreciation is called GDP যেতিয়া নেকি আমি ডেপ্ৰিচিয়েশ্যনটো ইনক্লুড কৰি দিওঁ যোনটো একচুৱেলি প্ৰেক্টিকেল হয় ডেপ্ৰিচিয়েশ্যন এডজাষ্ট কৰাটো এইটো কি বুলি কয় NNP GNP NDP নে নান অফ দি এবাভ কাৰেক্ট এনচাৰ হৈছে NDP হৈছে GDP ভেলু আফটাৰ এডজাষ্টিং দ্য ভেলু অফ ডেপ্ৰিচিয়েশ্যন ঠিক আছে এতিয়া আমি এতিয়ালৈকে কি কি পঢ়িলোঁ GDP পঢ়িছোঁ GNP পঢ়িছোঁ GDP GNP পিছত আৰু দুটা নতুন আহিছে সেই দুটা হৈছে NDP আৰু NNP মানে হৈছে নেট ডমেষ্টিক প্ৰডাক্ট আৰু NNP হৈছে নেট নেশ্যনেল প্ৰডাক্ট আমি যেতিয়া নেকি GDP পৰা ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰোঁ তেতিয়া আমি নেট ডমেষ্টিক প্ৰডাক্ট পাওঁ NDP আৰু GNP পৰা যেতিয়া নেকি ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰোঁ সেইটো তেতিয়া আমি পাওঁ নেট নেশ্যনেল প্ৰডাক্ট এতিয়া মেথড অফ কেলকুলেটিং ডেপ্ৰিচিয়েশ্যন ভেৰিজ ফ্ৰম কাণ্ট্ৰি টু কাণ্ট্ৰি ডেপ্ৰিচিয়েশ্যন কেলকুলেশ্যন কৰা নিয়ম দেশৰ বেলেগ দেশত বেলেগ নিয়মত চলে সেইটো কাৰণে কি হৈ যায় কি যে আমি NDP আৰু NNP কম্পেৰিজনৰ কাৰণে ইণ্টাৰনেশ্যনেল কম্পেৰিজনৰ কাৰণে ইউজ নকৰোঁ আমি GDP ইউজ কৰোঁ এই ডেপ্ৰিচিয়েশ্যন ফেক্টৰটো বেলেগ কাণ্ট্ৰিত বেলেগ ধৰণে কেলকুলেট কৰা হয় ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 12 Which of the following is the method to measure the national income? National income কথা আমি বুজিছোঁৱে কিন্তু এটা মেথড কোনটো আমি ব্যৱহাৰ কৰোঁ অপশ্যন এ হৈছে এক্সপেণ্ডিচাৰ মেথড অপশ্যন বি ইনকাম মেথড অপশ্যন চি প্ৰডাকশ্যন মেথড নে অপশ্যন ডি অল অফ দি এবাভ কাৰেক্ট এনচাৰ হৈছে অপশ্যন ডি অল অফ দি এবাভ হৈছে কাৰেক্ট এনচাৰ আৰু গোটেইকেইটা মেথডৰ জাষ্ট এটা থুলমূল আইডিয়া লৈ থৈ দিয়াটো ইম্পৰ্টেণ্ট যদি ভিতৰত বেছি সোমাব নালাগে তো এক্সপেণ্ডিচাৰ মেথডত কি হয় যোনবোৰ এক্সপেন্স ছাইডৰ পৰা কেলকুলেট কৰা হয় কনজামশ্যন অফ ফাইনেল গুডছ এণ্ড ছাৰ্ভিচেছ কনজামশ্যন তাৰপিছত ইনভেষ্টমেণ্ট গভৰ্ণমেণ্ট পাৰ্চেছ তাৰপিছত এক্সপৰ্ট মাইনাছ ইম্পৰ্ট সেই গোটেইবিলাকৰ এডিশ্যনত যেতিয়া নেকি আমি এক্সপেন্সৰ ছাইডৰ পৰা চাওঁ সেইটো তেনেকৈ কেলকুলেট কৰিলে সেইটো GDP কেলকুলেশ্যনক এক্সপেণ্ডিচাৰ মেথডৰ থ্ৰুদি কেলকুলেট কৰা বুলি কয় নেক্সট হৈছে ইনকাম মেথডত হৈছে সাম অফ অল দ্য ফেক্টৰ্ছ অফ প্ৰডাকশ্যন ডেট ইজ ৱেজেছ ইণ্টাৰেষ্ট আৰ্ণ প্ৰফিট আৰ্ণ ৰেণ্ট এটচেট্ৰা যিমান ইনকাম ছাইডৰ পৰা আছে মানে এডিশ্যন হৈ কেনে যোনটো আমি ভেলু পাম সেইটো কয় GDP কেলকুলেশ্যন থ্ৰু ইনকাম মেথড তাৰপিছত হৈছে প্ৰডাকশ্যন মেথড মানে এডিং দ্য ভেলু এডেড বাই দ্য ফাৰ্মছবিলাকে ইণ্ডিভিজুৱেলক সামগ্ৰী বেচে আৰু যি সামগ্ৰী বেচে তাৰে গোটেইখিনি যদি আমি কেলকুলেশ্যন কৰোঁ এডিশ্যন কৰোঁ আৰু এটা GDP ভেলু পাওঁ সেই GDPটো কয় থ্ৰু প্ৰডাকশ্যন মেথড নেক্সট কুৱেশ্যন নম্বৰ 13 হুইচ ইনষ্টিটিউশ্যন ইজ ৰেছপনচিবল ফৰ কেলকুলেটিং GDP অফ ইণ্ডিয়া অপশ্যন এ হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া অপশ্যন বি মিনিষ্ট্ৰী অফ ফিনেন্স অপশ্যন চি চেণ্ট্ৰেল ষ্টেটিষ্টিক্স অফিচ নে অপশ্যন ডি চিফ ইকনমিক এডভাইজাৰ কোনটো ইনষ্টিটিউশ্যন ৰেছপনচিবল ফৰ কেলকুলেটিং GDP অফ ইণ্ডিয়া কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি চেণ্ট্ৰেল ষ্টেটিষ্টিক্স অফিচে কেলকুলেশ্যন কৰে GDPৰ ঠিক আছে কুৱেশ্যন নম্বৰ 14 হুইচ ইজ দ্য বেষ্ট ইয়াৰ ফৰ কেলকুলেটিং ৰিয়েল GDP এতিয়ালৈকে আপোনালোকৰ এইটো কুৱেশ্যন ভালকৈ মনত ৰৈ যাব লাগে মোৰ মতে তো কাৰেক্ট এনচাৰ হৈছে অপশ্যনকেইটা কৈ দিছোঁ 2018-19 অপশ্যন বি হৈছে 2014-15 অপশ্যন চি 2011-12 নে অপশ্যন ডি 2012-13 তো কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি 2011-12 হৈছে ৰিয়েল GDPৰ বেছ ইয়াৰ ঠিক আছে কুৱেশ্যন নম্বৰ 15 নেশ্যনেল ইনকাম ইজ ইকুৱেল টু NNP এট মাৰ্কেট প্ৰাইচ NNP এট ফেক্টৰ কষ্ট নে GNP এট মাৰ্কেট প্ৰাইচ নে GNP এট ফেক্টৰ কষ্ট কোনটো হ'ব কাৰেক্ট এনচাৰটো হৈছে GNP এট ফেক্টৰ কষ্ট মানে নেশ্যনেল ইনকাম ইজ ইকুৱেল টু NNP এট ফেক্টৰ কষ্ট এইটো অলপ থিয়ৰিটিকেল মনত ৰাখিব NNP এট ফেক্টৰ কষ্টকে নেশ্যনেল ইনকাম বুলি কোৱা হয় ঠিক আছে কুৱেশ্যন নম্বৰ 16 দ্য টোটেল ইনকাম ফ্ৰম ইকনমিক এক্টিভিটিজ এক্ৰছ দ্য কাণ্ট্ৰি উইদিন এ ইয়াৰ ইজ ন'ন এজ নেশ্যনেল ইনকাম ডিছপ'জেবল ইনকাম নেট ইনকাম নে নান অফ দি এবাভ কাৰেক্ট এনচাৰ হৈছে অবভিয়াছলি নেশ্যনেল ইনকাম একদম আৰম্ভণিতে পঢ়িছোঁ কিন্তু জাষ্ট আপোনালোকে মনত ৰাখিব এই কথাটো যে টোটেল ইনকাম ফ্ৰম ইকনমিক এক্টিভিটিজ এক্ৰছ দ্য কাণ্ট্ৰি
across the country হেতুকে national income বুলি কয় next question number 17 the concept of gross domestic product was developed by option A Adam Smith option B Simon Kuznets option C John Maynard Keynes or option D none of the above correct answer is option B Simon Kuznets GDP concept to develop করিছিলে next question number 18 which one of the following is the correct sequence in the decreasing order of contribution of different sectors to the GDP of India primary secondary tertiary asile এই primary secondary tertiary ভিতৰত কোনটো সেক্টৰে মানে descending order কোনটো হয় অপশন কিটা পা আমি এটা বস্তু দেখিব পাৰো যে এই দুটা ডাইৰেক্ট এলিমিনেট হৈ যাব কিয় এলিমিনেট হৈ যাব কাৰণ আমি জানো যে সাৰ্ভিস সেক্টৰে হাইয়েস্ট কন্ট্ৰিবিউশন কৰে টু ইণ্ডিয়াছ জিডিপি তাৰপিছত আহি গ'ল যে বাকি দুটা ভিতৰত কোনটো হাইয়েস্ট কৰে তে কাৰেক্ট আনসাৰ হৈছে অপশন বি সাৰ্ভিসেস ইন্ডাস্ট্ৰিজ এগ্ৰিকালচাৰ এই সাৰ্ভিসেস হাইয়েস্ট কৰে নেক্সট ইন্ডাস্ট্ৰি কৰে আৰু লাষ্টত এগ্ৰিকালচাৰ যদিও আমি এগ্ৰিকালচাৰ স্পেসিফিক কান্ট্ৰি কিন্তু এগ্ৰিকালচাৰে আমাৰ ইণ্ডিয়ান ইকনমিৰ জিডিপিত সবচেয়ে লিষ্ট কন্ট্ৰিবিউশন কৰে next question number 19 GNP is less than GDP depending upon whether indirect taxes are more than subsidies depreciation is included or not net factor income from abroad is positive or negative indirect taxes are less than subsidies এই কোৱেশ্যনটো আশা কৰোঁ আপোনালোকে এতিয়া পাৰিব লাগে GNP is equal to GDP plus net factor income from abroad তে GNP is less than GDP depending upon whether কি হ'ব পাৰে অপশন সি net factor income from abroad is positive or negative ঠিক আছে net factor income from abroad is positive or negative এটো যদি নেগেটিভ হৈ যায় GNP will be less than GDP আৰু যদি পজিটিভ হৈ যায় তেতিয়া হলে GNP will be greater than GDP এইখিনি আৰু এইখিনি বাই দুটা কোৱেশ্যন অলৰেডি বেলেগ বেলেগ ধৰণে আৰু এটা কোৱেশ্যন আগতেও কৰিছে সেইটো ভেৰি ইম্পৰ্টেন্ট next question number 20 transfer payments refer to payments that are made to workers on transfer from one job to another option B without any exchange of goods and services option C as compensation to employees and option D none of the above transfer payment হৈছে say তোমাৰ মোবাইলৰ পৰা তুমি 2000 টকা আনজন লগক দিছা থ্ৰু ইউপি মানুহজনক দিছা এই যোনটো ট্ৰানজেকশন কৰিছা এই ট্ৰানজেকশনটো এই কাৰণে কৰিলা কাৰণ কি মানুহজনে তোমাক পইচাটো খুদিছে কিবা এটা দৰকাৰত লাগে কিন্তু পইচাটো দিয়াৰ পিছত কোনো ধৰণৰ তুমি গুডছ পোৱা নাই বা কোনো ধৰণৰ সাৰ্ভিস পোৱা নাই তেনেকুৱা ধৰণৰ যোনটো ট্ৰানজেকশন যত নেকি একো ধৰণৰ গুডছ বা সাৰ্ভিসেস ট্ৰানজেক্ট হোৱা নাই সেই তেনেকুৱা ধৰণৰ ট্ৰানজেকশনক ট্ৰান্সফাৰ পেমেন্টস বুলি কোৱা হয় আৰু ট্ৰান্সফাৰ পেমেন্টছৰ জিডিপিৰ কাৰণে একো কন্ট্ৰিবিউশন নাথাকে বহুত এনে পেমেন্টস হৈ আছে কিন্তু জিডিপি একো ধৰণৰ ৰোল প্লে নকৰে সো কাৰেক্ট আনসাৰ হৈছে উইদাউট এনি এক্সচেঞ্জ অফ গুডছ এণ্ড সাৰ্ভিসেস ট্ৰান্সফাৰ পেমেন্ট হৈছে উইদাউট এনি এক্সচেঞ্জ অফ গুডছ এণ্ড সাৰ্ভিসেস যদি পেমেন্ট কৰা হয় তেতিয়া ট্ৰান্সফাৰ পেমেন্টস বুলি কোৱা হয় তাৰপিছত হৈছে কোৱেশ্যন নম্বৰ 21 লাষ্ট কোৱেশ্যন আমাৰ আজিৰ ভিডিও সেশনটোত purchasing power parity theory is related with purchasing power parity theory is related with interest rate bank rate wage rate ne exchange rate correct answer কোনটো correct answer is option D exchange rate এটা purchasing power parity মানে কি এটা সে US আৰু এখন আছে ইন্ডিয়া তোমাৰ হাতত 10000 টকা আছে ইন্ডিয়াত 10000 টকাত তুমি কেটামান বস্তু ল'ব পাৰিবা চেক কাপোৰ ল'ব পাৰিছা এটা মোবাইলও ল'ব পাৰিছা হয়তো সৰু মোবাইল এটা আৰু কিবা এটা XYZ বস্তু এটা লৈছা এটো হৈছে ইণ্ডিয়াৰ ক্ষেত্ৰত 10000 টকা থাকিলে তুমি এইটা বস্তু ল'ব পাৰিছা সেম 10000 টকা তোমাৰ যদি ইউএছত থাকে তে তুমি কি ল'ব পাৰিবা হয়তো তুমি বহুত কিছুমান জায়গাত নিউয়ৰ্কৰ নিচিনা জায়গাত হয়তো জাস্ট এটা পেন্টহে ল'ব পাৰিবা তাতছে বেছি হয়তো একো ল'বই নোৱাৰিবা এই যোনটো পাৰচেসিং পাৱাৰ পেৰিটি একে সমান টকাত যিমানখিনি বস্তু পায় সেই থিওৰিটোকে কয় পাৰচেসিং পাৱাৰ পেৰিটি থিওৰি ইণ্ডিয়াত সেম এমাউন্টত মই অলৰেডি 3টা মান বস্তু কিনিছো বা বেছিও কিনিব পাৰিব পাৰো কিন্তু ইউএছত হয়তো মই নোৱাৰিবও পাৰো তে সেই থিওৰিটো থ্ৰু দি ৰেট এটা এক্সচেঞ্জ ৰেট ডিসাইড কৰিব পাৰি আৰু সেই কাৰণে এটো এক্সচেঞ্জ ৰেটৰ থিওৰি হয় তে
এতিয়া আৰু এটা কথা কৈ দিছোঁ যে এটা বহুত ফেমাছ ইণ্ডেক্স আছে বিগ মেক ইণ্ডেক্স মেকডনাল্ডছৰ এটা বাৰ্গাৰ আছে বিগ মেক এই বিগ মেক কোনখন কাণ্ট্ৰিত কিমান টকাত কিনিব পাৰি যে ইণ্ডিয়াত কিমান টকাত কিনিব পাৰি বা ইউৰোপত কিমান টকাত কিনিব পাৰি বা ৰাছিয়াত কিমান টকাত কিনিব পাৰি সেই কম্পেৰিজনৰ থ্ৰুদি পাৰ্চেচিং পাৱাৰ পেৰিটি কেলকুলেশ্যন কৰে সেইকাৰণে এইটো এটা বহুত ফেমাছ ইণ্ডেক্স হয় বিগ মেক ইণ্ডেক্স যিয়ে হওক এইখিনি ইম্পৰ্টেণ্ট আজি ছেশ্যনটো যিমানখিনি কৰালোঁ আশা কৰিছোঁ যে বুজি পাইছে আপোনালোকে আৰু যদি আপোনালোকৰ কিবা ধৰণৰ ছাজেশ্যন থাকে আমি যদি কিবা ধৰণৰ বেলেগকৈ আমি আৰু ইম্প্ৰুভ কৰিব লাগে আৰু যদি কিবা ছাজেশ্যনছ থাকে আপোনালোকে আমাক কমেণ্টছত লিখিব আমি সেই হিচাপত ফ'ল' কৰিম আৰু ৰিচেণ্টলি আমি টেলিগ্ৰাম গ্ৰুপ এটাত বনাইছোঁ এই EM টিউটৰিয়েলছৰ নামত এই টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আপোনালোকে আমাৰ ইউটিউবৰ এবাউটত পাই যাব তাৰ পৰা আপোনালোকে গ্ৰুপটোত জইন কৰি ল'ব গ্ৰুপটোত আমি যিমানবোৰ এতিয়ালৈকে ক্লাছেছ লৈছোঁ সেই ক্লাছেছৰ PDF ফাইলছবোৰ আপোনালোকে পাব তাৰপিছত আমি ইভেঞ্চুৱেলি মক টেষ্ট কিছুমান দিম এক্সামৰ আগে আগে সেই মক টেষ্টবিলাক আপোনালোকে দিব পাৰিব তাৰপিছত ৰেণ্ডম কুইজেছ থাকিব সেই সকলোবোৰ আমি যিহেতু ইউটিউবত গোটেইখিনি কৰা সম্ভৱ নহয় আমি গ্ৰুপটো খুলি দিছোঁ আপোনালোকে জইন কৰিব আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে আশা কৰিছোঁ আপোনালোকে ভাল পাইছে আজি ছেশ্যনটো আৰু এইখিনিতে শেষ কৰিলোঁ ঠিক আছে থেংক ইউ